কোনি এদু ময়া নকোনি এদু মই সে নাই লৈ হামৰি যাও এইবোৰ আয়োজন হৈ আছে, সকলোৰে মৰমৰ ভোগালী বিহু, গতিকে আমি সকলোৱে মিলি পিনি এসাঁজ একেলগে খাম। আমি ভেলাঘৰত মানে বনাই আছে দাদাহঁতে, সকলোৱে গোটেই আমাৰ চুকটো মিলি গাঁওখন মিলি আমি খাম। ভোজৰ কাৰণে আমাৰ গাহৰি আছে, তাৰপিছত হাঁহো আছে, তেনেকৈ আমি মাছ সৈতে মানে লাও পানী মিলি তেনেকৈ খাম। ঢেক ঢেকি দে ঢেকি দে ঢেকি দে ঐ নাহৰি ঢেক ঢেকি দে ঢেকি দে কপলাইটো ইনা জামি কপলাইলা ঐ জুই জুই আছে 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 আছ